চপৰা চপৰে খহিছে কংগ্ৰেছৰ গৰা, ৰূপজ্যোতিৰ পিছত বিজেপিলৈ সুশান্ত। ২ আগষ্টত সুশান্তৰ বিজেপি গমন। ২১ৰ বিধানসভা নিৰ্বাচনত শোচনীয় পৰাজয়ৰ পিছতে এতিয়া চপৰা চপৰে খহিবলৈ আৰম্ভ কৰিছে কংগ্ৰেছৰ গৰা। কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ইজনৰ পিছত সিজন প্ৰভাৱশালী নেতাই, প্ৰথমতে ৰূপজ্যোতি কুৰ্মী আৰু এইবাৰ কংগ্ৰেছৰ বৰখৰত আঘাত সানি বিজেপিলৈ আহিবলৈ সাজু হ'ল থাউৰাৰ কংগ্ৰেছী বিধায়ক সুশান্ত বুঢ়াগোহাঁই। দীৰ্ঘদিন কংগ্ৰেছৰ সৈতে জড়িত হৈ থকা সুশান্ত বুঢ়াগোহাঁয়ে শুকুৰবাৰে ত্যাগ কৰিলে কংগ্ৰেছৰ প্ৰাথমিক সদস্যৰ পদ। পদত্যাগ পত্ৰ মেইলযোগে প্ৰেৰণ কৰিলে সভাপতি ভূপেন বৰালৈ। মই ইতিমধ্যে কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ কৰিছোঁ আৰু মোৰ পদত্যাগ পত্ৰ আমাৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াক ইতিমধ্যে মই প্ৰেৰণ কৰিছোঁ, মেইল যোগেও কৰিছোঁ আৰু তেনে মানে আমাৰ ফিজে মানে এখন হাৰ্ড কপিও দিয়া হৈছে। বৰ দুখেৰে আজি পদত্যাগ কৰিবলগীয়া হৈছে, কাৰণ কংগ্ৰেছ দলটোতে মই গোটেই জীৱনৰ কালটো কটাম বুলি ভাবিছিলোঁ আৰু ইয়াৰ নীতি আদৰ্শৰ সৈতে জড়িত হৈ আছিলোঁ। কিন্তু দেখিলোঁ যে শেহতীয়াভাৱে যিখিনি মনৰ আশা যেনেধৰণে কাম কৰিম বুলি ভাবিছিলোঁ, সেই তেনেধৰণে কাম কৰাৰ এটা পৰিৱেশ দলটোৰ ভিতৰত নেপালোঁ। কংগ্ৰেছৰ প্ৰতি মোহভংগ হৈ বিজেপিলৈ আহিবলৈ সাজু হোৱা সুশান্ত বুঢ়াগোহাঁয়ে 2 আগষ্টত আনুষ্ঠানিকভাৱে যোগ দিব ভাৰতীয় জনতা পাৰ্টীত। কিছুদিন ধৰি সমষ্টিবাসীৰ সৈতে আলোচনাত ব্যস্ত থকা বিধায়কগৰাকীয়ে শনিবাৰে পুৱাই সমষ্টিৰ পৰা ৰাওনা হ'ব গুৱাহাটীলৈ। 31 জুলাইত দিশপুৰত বিধায়ক পদ এৰিব সুশান্ত বুঢ়াগোহাঁয়ে। ইয়াৰ পিছতে সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত দিশপুৰত আনুষ্ঠানিকভাৱে বিজেপিত যোগ দিব কংগ্ৰেছৰ সদ্য পদত্যাগী বিধায়ক সুশান্ত বুঢ়াগোহাঁয়ে। বিধায়কৰ পদটো মই অহা কাইলৈ ত্যাগ কৰিম আৰু তাৰ পিছতে মই ভাৰতীয় জনতা পাৰ্টীত আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি যি নেতৃত্ব, তাৰ বিশ্বাসত আৰু উন্নয়ন আৰু গতিশীলতাৰ বিশ্বাসত মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিম। এতিয়া প্ৰশ্ন হয়, বিধানসভা নিৰ্বাচনত পৰাজয়ৰ পিছতেই কিয় চপৰা চপৰে খহিবলৈ আৰম্ভ কৰিছে কংগ্ৰেছৰ গৰা? সঁচাকৈ বিসম্বাদত জৰ্জৰিত হৈছে নেকি অসম প্ৰদেশ কংগ্ৰেছ? দলটোৰ প্ৰতি মোহভংগ হৈ ইজনৰ পিছত সিজন নেতাই পদত্যাগ কৰাৰ পিছত দলটোক উদ্ধাৰৰ বাবে ভূপেন বৰাই এতিয়া কি ৰণনীতি গ্ৰহণ কৰে, সেয়া হ'ব লক্ষণীয়। ডিমৰ পৰা ইফতিকাৰ ৰমানৰ সহযোগত বিক্ৰম বৰা, টাইম 8।